নমস্কাৰ বনে বনে ভেকল মোৰ তাত প্ৰায় কমেণ্ট কৰা দেখা গৈছে যে আসাম ফৰেষ্ট এক্সামৰ এডমিট কাৰ্ড কেতিয়া আহিব তাৰ বিষয়ে জনাওকচোন দাদা গতিকে এই ভিডিঅ'টো তেওঁলোকৰ বাবে বনাইছোঁ স্পেচিয়েলি যিসকলে মোৰ কমেণ্ট বক্সত কমেণ্ট কৰিছিল যে দাদা আসাম ফৰেষ্ট এক্সামৰ এডমিট কাৰ্ড কেতিয়া দিব গতিকে তোমালোকে ভিডিঅ'টো চাবা ভিডিঅ'টো স্কিপ নকৰিবা মই সকলোবোৰ ডিটেইলছ ক'ম এডমিট কাৰ্ড কেতিয়া ডাউনলোড কৰিব পাৰিবা এক্সাম কেতিয়া হ'ব আৰু যদি তাৰ আগতে কওঁ যদি মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰা নাই তেতিয়া ছাবস্ক্ৰাইব কৰি লোৱা দৰকাৰী ভিডিঅ' তোমালোকে যি যি কমেণ্ট কৰা সকলোবোৰ উত্তৰ মই দিবলৈ চেষ্টা কৰোঁ ভিডিঅ' আকাৰে গতিকে ভিডিঅ'বোৰ মিছ নকৰিবা আৰু পাৰিলে লগ বন্ধুক শ্বেয়াৰ কৰি দিবা এতিয়া আহোঁ আসাম ফৰেষ্টৰ এক্সাম কেতিয়া হ'ব চাওক আসাম ফৰেষ্টৰ 2022ৰ এটা আসাম ফৰেষ্ট গাৰ্ডৰ কেইটামান পষ্টৰ কাৰণে আপোনাৰ এপ্লাই কৰিছিলে এপ্লাই লৈছিলে এতিয়া পষ্ট আছিলে আপোনাৰ 1081টা পষ্টৰ কাৰণে এপ্লাই চলিছিল আৰু এপ্লাই হৈ যোৱাৰ বিনিময়ত এতিয়া এডমিট কাৰ্ড চৰি দেই ৰাতি বহুত ৰাতি ভিডিঅ' বনাইছোঁ আপোনালোকৰ বাবেই ছ' বেয়া নাপাব পাৰিলে ভিডিঅ'টো লাইক কৰি দিব এতিয়া চাওক আপোনাৰ যিসমূহ এপ্লাই আপোনালোকে কৰিছিল আসাম ফৰেষ্ট গাৰ্ডৰ বাবে সেইসমূহ এপ্লাই আপোনালোকৰ পৰীক্ষা কেতিয়া দিব চাওক ইয়াতে লিখি দিয়া আছে আপোনাৰ চাওক অক্টোবৰ 2022 আপোনালোকৰ সকলোৰে এডমিট কাৰ্ড আপোনালোকে ডাউনলোড কৰিব পাৰিব ইয়াতে লিখি দিছে এডমিট কাৰ্ড উইল বি ৰিলিজ ইন অক্টোবৰ 2022 আপুনি এক্সাম ডেট আৰু এডমিট কাৰ্ড আপোনাৰ অক্টোবৰত হ'ব জুন জুলাই আগষ্ট ছেপ্টেম্বৰ অক্টোবৰ বহুত সময় আছে গতিকে আপোনালোকে ভালকৈ প্ৰিপেৰেশ্যন কৰক টেনশ্যন নল'ব এডমিট কাৰ্ড কেতিয়া দিয়ে মই আপোনালোকক দেখুৱাইছোঁ ইয়াতে লিখিয়ে থৈ দিছে গতিকে অক্টোবৰ মানত আপোনালোকৰ এডমিট কাৰ্ডসমূহ ৰিলিজ হ'ব এক্সাম আপোনাৰ সিমানতে হ'ব কাৰণ আগষ্টত আপোনাৰ আজি ডিক্লেয়াৰ কৰিলে ডাইৰেক্ট ৰিক্ৰুইটমেণ্টৰ এক্সাম হ'ব আগষ্ট ছেপ্টেম্বৰ নাই আপোনাৰ অক্টোবৰত আপোনাৰ এডমিট কাৰ্ড আহিব আসাম ফৰেষ্ট গাৰ্ডৰ তাৰপিছত ফৰেষ্ট গাৰ্ডৰ আপোনাৰ এক্সাম পাতিব অক্টোবৰৰ ভিতৰতে ছ' আশা কৰোঁ আপোনালোকে বুজি পাইছে আৰু মোক অৰূপ ৰয় নামৰ এজনে কমেণ্ট কৰি সুধিছিল তেওঁক ধন্যবাদ জ্ঞাপন কৰিছোঁ আৰু বহুতকে ধন্যবাদ জ্ঞাপন কৰিছোঁ কমেণ্ট কৰাৰ বাবে সকলোৰে নামবোৰ মনত নাই এওঁৰ নামটো মনত থাকিল বাবে কৈ দিলোঁ বেয়া নাপাব আৰু পাৰিলে মোৰ ভিডিঅ'বোৰ চাই থাকিব ভিডিঅ'বোৰ মিছ নকৰিব কাৰণ অতি দৰকাৰী ভিডিঅ' মই এইকেইদিন লৈ আহি আছোঁ বিশেষকৈ যিসমূহ ৰিকুৱাৰমেণ্ট আহি আছে আৰু গভৰ্ণমেণ্টৰ যিসমূহ এক্সাম পাতিছে সেইসমূহৰ ওপৰতে মই ভিডিঅ' বনাই আছোঁ গতিকে ভিডিঅ'বোৰ মিছ নকৰিব আৰু পাৰিলে চেনেলটো ছাবস্ক্ৰাইব কৰি থৈ দিয়ক কাৰণ প্ৰায় বেছিভাগে মোৰ ভিডিঅ'বোৰ চাই যায় আৰু চেনেলটো ছাবস্ক্ৰাইব নকৰে আৰু সেইকাৰণে মনটো বেয়া লাগে তথাপি আপোনালোকক কৈছোঁ যিসকলে মোৰ চেনেলটো নতুনকৈ আহিছে প্লিজ ছাবস্ক্ৰাইব কৰি দিয়ক আৰু লাইক কৰি দিয়ক কমেণ্ট কৰক কিবা বুজি নাপায় যেতিয়া সোধক আজিলৈ এইটো ভিডিঅ' ইমানেই অন্য এটা ভিডিঅ'ত আকৌ লগ পাম ধন্যবাদ জয় অসম জয় হিন্দ